हेलो फ्रेंड्स, आपनलके साय आसे मन बहागी यूट्यूब चेनेल सकलके पुनरबार ए चेनेलटि ल स्वागतम जनाय आजि भिडिओटि आरम्भ करबो लैछो। आजि कोनो धनो आपनलके बारे हाहि धेमालिया भरा भिडिओ लय आहा नाय, एटा बिजनेस सम्पर्कत लय आहिछो आजि भिडिओटि। नेटवर्क मार्केटिंग किय करिबो लागे, हय आपनलके ठिके हुनिसे, नेटवर्क मार्केटिंग किय करिबो लागे। मय निजेउ नेटवर्क मार्केटिंग लगत जड़ित आसो, आरो नेटवर्क मार्केटिंग बुलि कले बहु कम्पानी आसे। मय जड़ित आसो माइ लाइफस्टाइल मार्केटिंग ग्लोबल प्राइवेट लिमिटेड, ए कम्पानी लगत जड़ित आसो। आज ये भिडिओटी लय एटा कारण, आज लैके आम समाज बहुलोक नेटवर्क मार्केटिंग कि नेटवर्क मार्केटिंग किय करिब लागे नाजाने। जे नेटवर्क मार्केटिंग करियो मानुहे निजो जीवन लय सफलता आनिब पारे, लगते आनको जे एटा जीविका पथ हिसाबे दि थय जाव पारे। जाते ए भिडिओटी सुवा पिसत ए कथाखिनि बुझि पाउक, हे आखारे मय आज ए भिडिओटी आपनलोक बाबे लय आहिलु। आरो नेटवर्क मार्केटिंग किय करिब लागे बा नेटवर्क मार्केटिंग कि गोटे कथाखिनि आपनलोगत अवगत करिब ए कम्पानी लगत जड़ित डिब्रुगढ़ लेडी लीडर बर्तमान टीसी मीरा दास मेमे। किन्तु तार आगते आहकसुन मय आपनलोगक किसुमान दृश्य देखाइ लब बिचारिछो। आहक যেহেতু আপনাদের জানে সকলে ইয়াত বহি থাকা কিছুমানে মোৰ হাজবেন্ড নাই, ছোৱালী তিনজনী, বহুত কষ্টরে দিন পার করে আসিলো। গতি সেই কষ্টখিনি কথা কলে হয়তো মই আপনাদের স্পিচ দিবই নয় যিখিনি মোৰ কষ্ট পার হয়ে গেছে। কিন্তু তার আগতে মই যি হেৰিয়ৰ লগত জড়িত হৈ আছিলোঁ, কামৰ লগত জড়িত হৈ আছিলোঁ, সদায় ভগবানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ যে মোক এনেকুৱা এটা কামৰ লগত জড়িত কৰা যিটো কামৰ পৰা মই নেকি ছোৱালীকেইজনী খুব ধুনীয়াকৈ পঢ়াই শুনাই নিব পাৰোঁ, এটা সন্মান সহকারে মই আগবঢ়াই নিব পাৰোঁ। এটাই অপশন আছিলে, যিহেতু মাইকী মানুহৰ এটাই অপশন থাকে কি যে ক'ৰবাত কাম কৰিব লাগিব, নহয় বাচন মাজিব লাগিব, নহয় হস্পিটেলত ঝাৰু মাৰিব লাগিব। কোৱালিফিকেশ্যন থাকিলেও লাভ নাই, হাই ছেকেণ্ডেৰী কিন্তু লাভ নাই আজিকালি, যিহেতু চাকৰিৰ অভাৱ কোনো নেপায়ে। তো তাৰ কাৰণে মই ভগৱানক প্ৰাৰ্থনা কৰোঁ এনেকুৱা ধৰণৰ এটা প্লেটফৰ্মৰ লগত জড়িত কৰি দিলে। থেংকছ গড, ভগৱানক মই সদায় প্ৰাৰ্থনা কৰোঁ যিটো প্লেটফৰ্মে আজি মই বহু মানুহৰ মাজত মই এটা সন্মান পাওঁ। যিহেতু আজি মই আজি আপোনালোকৰ আগতো দুষাৰ কথা ক'বলৈ আগবাঢ়ি মই আজি ইয়াত মই আহি কথা ক'ব নোৱাৰিছোঁ একমাত্ৰ এই প্লেটফৰ্মৰ কাৰণে। আৰু মই যিটো ইনকাম কৰি আছোঁ সেইটো ইনকামো মই এই প্লেটফৰ্মৰ পৰাই মই আজি ইনকাম কৰি তিনিজনী ছোৱালী মই পঢ়াই শুনাই ধুনীয়াকৈ চলাই আছোঁ। আৰু মই এই লকডাউনৰ সময়তে মই প্ৰথমতে ফেৰিয়ালা যিটো মই বিক্ৰী কৰি আছিলোঁ, মোক ছাৰে সদায় গালি দিয়ে যে বাইদেউ আপুনি ফেৰিয়ালাৰ নিচিনা সদায় যদি বস্তু বিক্ৰী কৰি ফুৰে ভাগৰি যাব, আৰু আজি আপুনি গৈ আছে বস্তু বিক্ৰী কৰি আছে ইনকাম আহি আছে ন ডাউট, কিন্তু কাইলৈ আপুনি যদি পৰি যায় তেতিয়াহ'লে কি হ'ব। মই সঁচাকৈয়ে ভাবিলোঁ যে সঁচা কথা, মই এটা ইনকামৰ কাৰণে আহিছিলোঁ যদিও পেছিভ ইনকাম, পেছিভ ইনকাম এইকাৰণেই লাগে মোৰ মানুহজন থাকোঁতে ইনকাম দি আছিলে, কৰি আছিলে, চলি আছিলোঁ, খাই আছিলোঁ, যিদিনাখন নোহোৱা হৈ গ'ল একদম জিৰ' হৈ গ'ল। গতিকে ময়ো আজি যেনেকৈ কাম কৰি থাকিম, চলি থাকিম, চলি থাকিম, যেতিয়া মই নহ'ম ছোৱালীকেইজনীক চলাওঁতা মানুহ নাই, সেই কথাটো ভাবিলেই ৰাতি মোৰ টোপনি নাহে। মোক সাক্ষী কৰি তাহাঁতি খুব ধুনীয়াকৈ ৰাতি বিচনাত টোপনি যায়, কিন্তু মই ৰাতি শুব নোৱাৰোঁ যিহেতু মোৰ বেমাৰ নহ'ব কোনো কাম কথাই নহয়, মই এটা অমৰ খাই অহা নাই ন, গতিকে মোৰ বেমাৰ হ'বই, মই বিচনাত পৰিব পাৰোঁ, কালি কাম কৰ যাবও নোৱাৰোঁ, নোৱাৰিলে মানে
মোৰ ঘৰৰ ছোৱালীকেইজনী কোনে চলাব সেইটো কথাই খুব মোক আমনি কৰিছিলে আৰু সেইকাৰণে মই এই ব্যৱসায়ৰ লগত জড়িত হৈ মই ছাৰৰ সেই লকডাউনৰ সময়তে মই কথা পাতিছোঁ যে ছাৰ মই কেনেকৈ কি কৰি আগবাঢ়ি যাওঁ তেতিয়া মোক বুজাইছে যে ব্যৱসায়টো এনেকৈ কৰিব এই এনেকৈ ধৰণে কৰি আগবাঢ়ি যোৱা ঠিক আমাৰ ছিনিয়ৰ ছাৰে যি ধৰণে মোক ক'লে সেইটো ধৰণে মই ব্যৱসায়টোক মই আগবাঢ়ি গ'লোঁ আগবাঢ়ি যোৱাৰ লগে লগে মই ইমান দিন দুটা ৰেংক তিনিটা ৰেংক আছিলে অলপ অলপ গৈ কাৰণ বস্তু বহুত চেলিং দিব পাৰোঁ তো চেলিং দিয়াত এক নম্বৰ আছিলে গতিকে সেইটো আছিলে কাৰণে তিনিটা ৰেংক পাৰ হৈ গৈছিলোঁ চাৰি নম্বৰ ৰেংক যিটো মই এতিয়া ফাৰ্ষ্ট যিটো কোম্পানীৰ ৰেংক সেইটো মই এই লকডাউনৰ সময়তে এচিভ কৰিছোঁ আৰু এচিভ কৰাৰ লগে লগে মোৰ ইনকাম হৈছে মই 19,000 টকা দি কিনে মোবাইল এটা লৈছোঁ যিটো লকডাউনত মই চব্জি বিক্ৰী কৰি থকা আৰু মই সেইটো সময়তে এটা মোবাইল লৈছোঁ আৰু এই 29 ডিচেম্বৰ দিনাখন মোৰ 3 লাখ টকাৰ যিটো এক্সিডেণ্ট বেনিফিটৰ ইঞ্চুৰেঞ্চ সেইটো মই পাইছোঁ আৰু এটা মই পাইছোঁ স্কিল ইণ্ডিয়াত যিটো এক্সাম দিছিলোঁ ফেল কৰিম বুলি ভাবি আছিলোঁ বহুত ভয় লাগিছিলে এক্সাম দিলোঁ কিন্তু ফেল কৰিম লাগিছিলে কিন্তু সেইদিনাখন 1 গ্ৰেড মই পাছ কৰিছোঁ গতিকে আজি এইকেইটা বস্তু মই পাইছোঁ মই খুব হেপ্পী আৰু এতিয়া ইয়াৰ ইনকামৰ কথাটো ক'বলৈ নাযাওঁৱেই আৰু যিহেতু আমাৰ ছাৰে কৈ গৈছে 2,10,000 গতিকে মই গম পাই গৈছোঁ ইয়াত 2,10,000 কেনেকৈ পাব লাগে মই কেনেকৈ পাব লাগে তাৰ কাৰণে একদম অলৰেডি ছাপৰ্ট মোক ছিনিয়ৰ ছাৰ আছে মই মাত্ৰ ছাৰৰ লগত আলোচনা কৰিলেই হ'ল আপোনালোকেও আজি আমাৰ লগত জড়িত হৈ আছে গতিকে আপোনালোকেও এটাই কাম কৰি যাওক বিশ্বাস ৰাখক সঁচাকৈ যে ব্যৱসায়টো ইমানেই ভাল মই মানে ক'বলৈ মানে মোৰ ভাষা নাই কিমান ভাল আৰু ছাৰৰ লগত কথা পাতি আপোনালোকে যিখিনি কেনেকৈ আগবাঢ়ি যাব লাগে সেইখিনি ছাৰৰ পৰা শিকিলে গৈ আৰু পেছিভ ইনকামৰ কাৰণে সঁচাকৈয়ে আমাৰ খুব প্ৰয়োজনীয় যিহেতু আজিকালি মানুহৰ জীয়াই থকা দিনৰ বয়সটো খুব কম 50 বছৰ 60 বছৰতে শেষেই হয় গতিকে আমাৰ আহি উঠি অহা ল'ৰা ছোৱালী আজিকালি চাকৰি বাকৰি নাইকিয়াই হৈ গৈছে গতিকে আমি এইটো প্লেটফৰ্মৰ জৰিয়তে যদি আমি ভাল আজি যিটো NTC ৰেংকটো যদি লৈ আমাৰ যদি ল'ৰা ছোৱালীক সঁচাকৈয়ে আমি বহুত ভাল পাওঁ তাহাঁতক কিন্তু সেইটো আমি দি থৈ যাব পাৰিম মোৰ কিন্তু এটাই মোৰ ড্ৰিম মোৰ সেইটোৱে এটা আশা আছে মোৰ ছোৱালী তিনিজনী আজি বাপেক নোহোৱাকৈ বা মাত নাই বুলি যিটো অনুভৱ কৰিব মই আজি যিটো অনুভৱ কৰি আছোঁ মোৰ মা দেউতাও নাই শাহুৰো নাই হাজবেণ্ডো নাই একদম অকলশৰীয়া কিন্তু মই আজি যিটো অনুভৱ কৰিছোঁ অকলশৰীয়াকৈ মই কিন্তু সেইটো অনুভৱ হ'বলৈ মোৰ ছোৱালী কেতিয়াও নিদিওঁ কাৰণ চব পইচাই চব নহয় জানো আজি পইচা থাকিলে চব পায় কিন্তু আজি পইচা নাথাকিলে একো নাই মই এইকাৰণে মই এইটো ব্যৱসায়ৰ লগত লাগি আছোঁ কৰি আছোঁ গৈ আছোঁ যিহেতু মই আজি যদি কষ্ট কৰি আজি 3-4 বছৰ যদি এইটো কোম্পানীত মই লাগি কিনে মই যিটো ৰেংক আছে সেই ৰেংকটো এচিভ কৰি যদি লওঁ মই যদি সেইটো মই সেনেকুৱা ধৰণৰকৈ যদি প্লেটফৰ্মটো মই বনাই লওঁ তেনেহ'লে মোৰ 3 জনী ছোৱালীয়ে পইচাৰ কাৰণে কেতিয়াও কান্দিব নালাগে যদিও মা নাই পাপা নাই কিন্তু পইচা তাহাঁতে এটা ভালকৈ ইনকাম কৰি এটা একাউণ্টত যিটো সোমাব তাহাঁতে নিজেকৈ চলি থাকিব পাৰিব গতিকে মোৰ সেইটোৱে খুব আশা আৰু মই সঁচাকৈয়ে মই কৰি দেখাম বুলি মই নিজকে মই বান্ধি লৈছোঁ যে কেতিয়াবা বহুত তিতা কেহা পাইছোঁ বহুত হাঁহি ওলাই আহিলে মানুহে কি কয় জানে একদম কাম নোহোৱা কাম কৰি আছে একদম এইবিলাক বোলে কাম নোহোৱা মানুহৰ কাম একেবাৰে কাৰোবাৰ বোলে চাকৰি বাকৰি নাই সেইবিলাক মানুহৰ কাম ঘৰত বহি থকা মানুহবিলাকৰ কাম কিন্তু সঁচাকেই নহয় যিবিলাকে যে মানুহে কৈ আছে সেই মানুহখিনিও মই কৈছোঁ নহয় তেওঁলোকে আজি নহয় কালি নহয় পৰহি তেওঁলোকে বুজিব লাগিব তেওঁলোকে পস্তাব লাগিব যে কি কাৰণে মই আৰু অলপ আগৰ দিনৰ আগতে কেলে জড়িত হৈ নিলোঁ এইটো কিন্তু তেওঁলোকে নিজৰ মুখেৰে ক'ব লাগিব এনেকুৱা এটা মানে হ'বলৈ গৈ আছে গতিকে সেয়েহে মই আজি এগৰাকী লেডি হৈ নেটৱৰ্ক কোম্পানীৰ পৰা কি পায় আৰু কি কৰিব পাৰে মই কিন্তু সেইটো কৰি দেখাম খুব বেছি নহয় হেল্ল' ফ্ৰেণ্ডছ আজি এই ভিডিঅ'টি চাই আপোনালোকে কেনে পালে যদি ভাল পালে তেনেহ'লে লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনালোকৰ চিনাকিজনলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এতিয়ালৈকে যদি কোনোবাই এই চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো টিপি দিয়ক তেতিয়া আপোনালোকে এনেধৰণৰ ভিডিঅ'বিলাক আগলৈকে আপোনালোকে সকলোতকৈ আগতে পাব আৰু মই সঞ্জীৱ গগৈ ইমানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ